নমস্কার সানি টেকনোলজি ইউটিউব চ্যানেলের দর্শকসকল মই সানি আপনার সকলকে পুনর্বার স্বাগত জানাইছো। দর্শকসকল আজি রাতিপুয়া আপনার বহুকেইটা গুরুত্বপূর্ণ খবর যুগুত হয়েছে। গোটেকেইটা খবরে আপনার বহুতেই গুরুত্বপূর্ণ, সম্পূর্ণকে চাই থাকবে ভিডিওটি, অল্প স্কিপ নকরাকে। দর্শকসকল এতিয়ালৈকে যদি ভিডিওটি লাইক করা নাই প্লিজ এটা লাইক করে আমাক উৎসাহিত করব। আপনার এটা লাইকে আমাক ভিডিও বনাবলৈ উৎসাহ যোগায়। লগতে চ্যানেলটি যদি এতিয়ালৈকে সাবস্ক্রাইব করা নাই তলত থাকা যোনটো সাবস্ক্রাইব বাটন আছে তাতে ক্লিক করে সাবস্ক্রাইব করে সাইডত থাকা যদি বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একেবারে নাপাহরিব। এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰ সমূহ পাই থাকিবলৈ দৰ্শকসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। আহি গ'ল নতুন SOP, আজি হৈছে 4 জুলাই, 4 জুলাই নতুন SOP আহি গ'ল। কি কি থাকিব নতুন SOPত, কোন কোন জিলাত দিব পাৰে 24 ঘণ্টাই কাৰ্ফিউ, এই মুহূৰ্তত সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ। এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আহি পৰিছে। আজি ৰাজ্যত প্ৰকাশ পালে নতুন SOP, আজি হৈছে 4 জুলাই, কোন কোন জিলাত 24 ঘণ্টাই কাৰ্ফিউ দিয়াৰ সম্ভাৱনা আহি পৰিছে। তাৰ লগতে কামৰূপ মহানগৰ, গোলাঘাট, শোণিতপুৰ, তিনিচুকীয়া, যোৰহাটত বৃদ্ধি পাইছে সংক্ৰমণ। ইফালে মৰিগাঁও, বিশ্বনাথ আৰু গোৱালপাৰা জিলাক ইতিমধ্যে টোটেল কণ্টেইনমেণ্ট ঘোষণা কৰা হৈছে। টোটেল কণ্টেইনমেণ্ট ঘোষণাৰ পিছতো কমা নাই কোভিড আক্ৰান্ত। ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীয়ে 3 জিলাত কঠোৰ নীতি নিয়মৰ ইংগিত প্ৰদান কৰিছিল। ৰাজ্যৰ বহুকেইখন জিলাত বৃদ্ধি হৈছে কোভিড আক্ৰান্তৰ সংখ্যা। নতুন SOPত নতুনকৈ টোটেল কণ্টেইনমেণ্ট জিলাৰ সংখ্যা বৃদ্ধিৰ সম্ভাৱনা। সংক্ৰমণ হ্ৰাস পোৱা অঞ্চলত শিথিল কৰা হ'ব নীতি নিয়ম। সকলোকে কোভিড বিধি মানি চলিবলৈ সকলোকে আহ্বান স্বাস্থ্য বিভাগৰ। আমি পুনৰবাৰ জনাব চেষ্টা কৰিছোঁ, আজি প্ৰকাশ পালে ৰাজ্যত নতুন SOP, আজি হৈছে 4 জুলাই, কোন কোন জিলাত 24 ঘণ্টাই কাৰ্ফিউ দিয়াৰ সম্ভাৱনা। পুনৰবাৰ জনাইছোঁ, কামৰূপ মহানগৰ, গোলাঘাট, শোণিতপুৰ, তিনিচুকীয়া, যোৰহাটত বৃদ্ধি সংক্ৰমণ। তাৰ লগতে মৰিগাঁও, বিশ্বনাথ আৰু গোৱালপাৰা জিলাক ইতিমধ্যে টোটেল কণ্টেইনমেণ্ট ঘোষণা কৰা হৈছে। ইফালে টোটেল কণ্টেইনমেণ্ট ঘোষণাৰ পিছতো কমা নাই কোভিড আক্ৰান্ত। ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীয়ে 3 জিলাত কঠোৰ নীতি নিয়মৰ ইংগিত প্ৰদান কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। নতুনকৈ 4 জিলাত 24 ঘণ্টাই কাৰ্ফিউ দিয়াৰ সম্ভাৱনা, 4 জিলাত বৃদ্ধি কোভিডৰ সংক্ৰমণ। ইতিমধ্যেই 3খন জিলাত 24 ঘণ্টাই কাৰ্ফিউ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। কোভিডৰ কঠোৰ নিয়মৰ দিশে 4 জিলা, নতুনকৈ 4 জিলাত বৃদ্ধি কৰোণা ভাইৰাছৰ সংক্ৰমণ। ইতিমধ্যে গোৱালপাৰা, মৰিগাঁও, বিশ্বনাথ আৰু বোকাখাটত 24 ঘণ্টাই দিয়া হৈছে কাৰ্ফিউ। কোন কোন জিলাত 24 ঘণ্টাই কাৰ্ফিউ দিয়াৰ সম্ভাৱনা আহি পৰিছে এই মুহূৰ্তত দি আছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক দি আছোঁ। নতুনকৈ শোণিতপুৰ, লখিমপুৰ, যোৰহাটত বৃদ্ধি কৰোণা ভাইৰাছৰ সংক্ৰমণ, বোকাখাটত কাৰ্ফিউৰ সময়সীমা বৃদ্ধিৰ সম্ভাৱনা, গোলাঘাটত অপৰিৱৰ্তিত ৰূপত কৰোণা ভাইৰাছৰ সংক্ৰমণ। সোমবাৰে ৰাজ্যত নতুন SOP জাৰি কৰাৰ সম্ভাৱনা, সংক্ৰমণ হ্ৰাস পোৱা অঞ্চলত নীতি নিয়মৰ শিথিলতা প্ৰদানৰ সম্ভাৱনা। আৰু ইয়াৰ লগতে দৰ্শকসকল পাছৰটো খবৰে হৈছে জিঅ'ৰ কোটি কোটি গ্ৰাহকৰ বাবে জৰুৰী খবৰ, হাতত টকা নাথাকিলে কৰিব লাগিব জিঅ' ৰিচাৰ্জ, কেনেকৈ লাভ কৰিব এই সুবিধা। টকা নাথাকিলেও কৰিব পাৰিব জিঅ' ৰিচাৰ্জ, জিঅ'ৰ গ্ৰাহকসকলৰ বাবে বাম্পাৰ অফাৰ, 5 বাৰলৈকে ধন নাথাকিলেও কৰিব পাৰিব ৰিচাৰ্জ। জিঅ'ই আগবঢ়াইছে জৰুৰীকালীন ডাটা ঋণ সেৱা, ডাটা শেষ হৈ গ'লে তৎক্ষণিকভাৱে কৰিব পাৰিব ৰিচাৰ্জ। প্ৰতি GBত খৰচ হ'ব 11 টকাকৈ। কেনেকৈ লাভ কৰিব সুবিধা, প্ৰথমতে মাই জিঅ' এপ্লিকেশ্যন খুলিব লাগিব। ইয়াৰ পিছত ওপৰৰ বাওঁফালে থকা মেনুত ক্লিক কৰিব লাগিব, ইয়াৰ ভিতৰত থকা ইমাৰ্জেঞ্চি ডাটা লোনত খুলিব লাগিব। তাৰপিছত গেট ইমাৰ্জেঞ্চি ডাটাত ক্লিক কৰক। এতিয়া ইমাৰ্জেঞ্চি ডাটা পাবলৈ এক্টিভ অপশ্যনত ক্লিক কৰক। তাৰপিছতেই আপুনি লাভ কৰিব ইমাৰ্জেঞ্চি ডাটা লোন। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, 2 দিনতে ৰাজ্যৰ লাখ লাখ মহিলাৰ একাউণ্টত জমা হ'ব ধন। হিমন্ত বিশ্ব চৰকাৰে মুকলি কৰিলে 167.68 কোটি টকা, অৰুণোদয় আঁচনিৰ জৰিয়তে দৰিদ্ৰ মহিলাসকলে লাভ কৰিব এই ধন। ৰাজ্যৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মুকলি কৰিলে অৰুণোদয় আঁচনিৰ ধন, 167.68 কোটি টকা মুকলি কৰিলে চৰকাৰে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে মুকলি কৰা হ'ল এই ধন। বিত্তমন্ত্ৰী অজন্তা নেওগৰ ঘোষণা, উপকৃত হ'ব 17 লাখ দৰিদ্ৰ পৰিয়াল। ৰাজ্যৰ মহিলাসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে মুকলি কৰিলে অৰুণোদয় আঁচনিৰ ধন,
ইয়ার লগতে দর্শক সকল 6 নম্বর খবরটি হইছে এটা ডাঙর খবর মাটিবাৰ কামকাজৰ ক্ষেত্ৰত উৎকোচ বিচাৰিছে নেকি মণ্ডলে ফেসবুকত জনাক মন্ত্ৰীক আপোনাৰ অভিযোগৰ ভিত্তিত নিলম্বন হ'ব পাৰে দুৰ্নীতিগ্ৰস্ত মণ্ডল ৰাজ্যৰ একাংশ দুৰ্নীতিগ্ৰস্ত লাট মণ্ডলক নাকি লগাবলৈ সাজু হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ এটাৰ পিছত আন এটা কঠোৰ পদক্ষেপ লৈছে ৰাজ্য চৰকাৰে এবাৰ মন্ত্ৰী যোগেন মোহনে দুৰ্নীতি ৰুধিবলৈ লৈছে আন এক পদক্ষেপ মাটিবাৰী সম্বন্ধীয় যিকোনো অভিযোগ পোনপটীয়াকৈ দিব পাৰিব মন্ত্ৰীগৰাকীক মন্ত্ৰীগৰাকীক ফেচবুক পেজত জনাব পাৰিব অভিযোগৰ বিষয়ে অভিযোগ প্ৰমাণ হ'লেই মণ্ডলৰ বিৰুদ্ধে ল'ব কঠোৰ ব্যৱস্থা নিজৰ ফেচবুক একাউণ্টৰ জৰিয়তে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে এই কথা খবৰটি হৈছে অসমে পাব আৰু এখন নতুন জিলা পূৰ্ণাংগ জিলাৰ ৰূপ দিয়াৰ বাবে যুঁজা চলাইছে চৰকাৰে জিলা হ'ব তামোলপুৰ বি টি আৰে লাভ কৰিব পঞ্চমখন জিলা কুকুৰাঝাৰ চিৰাং ওদালগুৰি আৰু বাক্সাৰ পিছত তামোলপুৰ অচিৰে পূৰ্ণাংগ জিলাৰূপে ঘোষণা কৰিব চৰকাৰে তামোলপুৰৰ উন্নয়নৰ খতিয়ান ল'ব চৰকাৰে তামোলপুৰক উন্নয়নৰ অভিকেন্দ্ৰৰূপে গঢ় দিয়াৰ সংকল্প ইতিমধ্যে তামোলপুৰত গঠন কৰা হৈছে টাউন কমিটি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে ভাল খবৰ দিব তামোলবাসীৰ তামোলপুৰবাসীক জিলা হ'ব তামোলপুৰ বি টি আৰে লাভ কৰিব পঞ্চমখন জিলা কুকুৰাঝাৰ চিৰাং ওদালগুৰি আৰু বাক্সাৰ পিছত তামোলপুৰ অচিৰে পূৰ্ণাংগ জিলাৰূপে ঘোষণা কৰিব চৰকাৰে তামোলপুৰৰ উন্নয়নৰ খতিয়ান ল'ব চৰকাৰে তামোলপুৰক উন্নয়নৰ অভিকেন্দ্ৰৰূপে গঢ় দিয়াৰ সংকল্প ইতিমধ্যে তামোলপুৰত গঠন কৰা হৈছে টাউন কমিটি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰেই ভাল খবৰ দিব তামোলপুৰবাসীক ইফালে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ কোভিডে লৈছে জটিল ৰূপ গোলাঘাটত হ'ব পাৰে লকডাউন স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই দিলে ইংগিত আৰু দৰ্শকসকল নতুন এছঅপিক লৈ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আছে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব গোলাঘাটত কোভিডৰ পৰিৱেশ অধিক জটিলৰ দিশে গতি কৰাৰ ফলত ষষ্ঠম হৈ উঠিছে ৰাজ্য চৰকাৰ আৰু প্ৰশাসন কোভিডৰ সংক্ৰমণ 2 কোটিত বৃদ্ধি পোৱাৰ বাবেই মাজনিশা পৰ্যন্ত স্বাস্থ্যমন্ত্ৰী উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত কৰে পৰ্যালোচনা সভা জিলাখনৰ বোকাখাটত কোভিড সংক্ৰান্তীয় পৰ্যালোচনাৰ পিছতেই নিশা গোলাঘাটত উপস্থিত হয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত গোলাঘাটত বৃহস্পতিবাৰ দিনটোতে আৰক্ষীয়ে কোভিড প্ৰটকল নমনাসকলৰ বিৰুদ্ধে জৰিমনা বিহিলে প্ৰায় 2 লাখ টকা ই জিলাখনৰ বাবে এক চিন্তনীয় বিষয় নিশা 12 বজালৈকে জিলা স্বাস্থ্য বিভাগ প্ৰশাসন তথা আৰক্ষীৰ লগত স্বাস্থ্যমন্ত্ৰীৰ পৰ্যালোচনা সভা অনুষ্ঠিত হয় পৰ্যালোচনা সভাত গোলাঘাট জিলাত বিভিন্নজনে লকডাউন হোৱাটো বিচাৰিছে আৰু এই তথ্য মুখ্যমন্ত্ৰীক জনোৱা হ'ব বুলি জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই বিষয়ত কি সিদ্ধান্ত হয় সেয়া 2 দিনৰ ভিতৰতে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰিব বুলিও জনাই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কোভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰক সহযোগিতা কৰিবলৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনতাৰ প্ৰতি আহ্বান জনাইছে গোলাঘাট কোভিড চিকিৎসালয়ত এসপ্তাহত কাৰ্যক্ষম হ'ব আৰু 10খন বিচনাৰ ICU 2 দিনতে নিৰ্মাণৰ কাম আৰম্ভ কৰা হ'ব শিশু ICUৰ সেইদৰে 30খন বিচনাত অতিৰিক্তভাৱে কৰা হ'ব অক্সিজেনৰ ব্যৱস্থা আনহাতে ধনশিৰি মহকুমাৰ উৰিয়ামঘাট কোভিড কেয়াৰ চেণ্টাৰক কোভিড চিকিৎসালয়লৈ উন্নীত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হয় পৰ্যালোচনা সভাত সংক্ৰমণ ৰোধৰ বাবে সমগ্ৰ জিলাখনতে আৰক্ষী প্ৰশাসনক অধিক কঠোৰ হ'বলৈ নিৰ্দেশনা জাৰি কৰা সন্দৰ্ভতো আলোচনা হয় গোলাঘাট জিলাত কোভিডৰ অধিক সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি 50,000 প্ৰতিষেধক দিয়াৰ ব্যৱস্থা কৰা হৈছে পৰ্যালোচনা সভাত উপস্থিত থাকে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন জিলা উপায়ুক্ত মানবেন্দ্ৰ প্ৰতাপ সিং আৰক্ষী অধীক্ষক ডক্টৰ ৰবীন কুমাৰ আৰু স্বাস্থ্যসেৱাৰ যুটীয়া সঞ্চালক ডক্টৰ অৰুণ চন্দ্ৰ মহন্তৰ লগতে স্বাস্থ্য বিভাগ আৰু জিলা প্ৰশাসনৰ ভালেসংখ্যক বিষয়া ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীৰ পদত্যাগ মাত্ৰ 4 মাহৰ বাবে মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ উত্তৰাখণ্ডত পুনৰ এবাৰ ৰাজনৈতিক সংকটে দেখা দিছে ৰাজ্যখনত পুনৰ নিৰ্বাচিত হ'ব নতুন মুখ্যমন্ত্ৰীৰ বিজেপি সাংসদ আৰু ৰাজ্যখনৰ মুখ্যমন্ত্ৰী তীৰথ সিং ৰাৱতে 2 জুলাইৰ সন্ধিয়া পদত্যাগ পত্ৰ দাখিল কৰে উল্লেখ্য যে ৰাৱতৰ কাৰ্যকাল সকলোতকৈ কম মাত্ৰ তেওঁ 4 মাহ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰে ৰাজ্যখনৰ তৎকালীন মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱতৰ মাজতে এই বৰ্ষৰ মাৰ্চ মাহৰ তীৰথ সিং ৰাৱতে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিল তেওঁ ৰাজ্যখনৰ 10তম মুখ্যমন্ত্ৰী আছিল 2000 চনৰ 9 নৱেম্বৰত ৰাজ্য গঠন হৈছিল উল্লেখ্য যে উত্তৰাখণ্ডৰ ৰাজ্যৰ ইতিহাসত সকলোতকৈ কম কাৰ্যকালৰ মুখ্যমন্ত্ৰী তীৰথ সিং ৰাৱত আৰু ইয়াৰ লগতে দৰ্শকসকল
4 নম্বৰ খবৰটি হৈছে 24 ঘণ্টাই বিদ্যুৎ পাব কিন্তু কৰিব লাগিব এই কাম যদি বিল নিদিয়ে তেতিয়া অব্যাহত থাকিব বিদ্যুৎ কৰ্তন সময়মতে দিয়ক বিল 24 ঘণ্টা বিদ্যুৎ পাবলৈ পৰিশোধ কৰক বিল 100 শতাংশ বিল পৰিশোধ কৰিলে পাব 24 ঘণ্টাই বিদ্যুৎ 47 শতাংশ মানুহে বিল দিলে বিল দিছে বাবে 47 শতাংশহে কাৰেণ্ট পাব সরকার বহু বিভাগে এতিয়াও বিল পরিশোধ করবলৈ বাকি আছে সকলোৱে সময়মতে পরিশোধ করক বিদ্যুতৰ বিল 24 ঘণ্টা বিদ্যুৎ পাবলৈ পরিশোধ করক বিল 100 শতাংশ বিল পরিশোধ করিলেই পাব 24 ঘণ্টাই বিল 47 শতাংশ মানুহে বিল দিছে বাবে 47 শতাংশহে কারেন্ট পাব সরকার বহু বিভাগে এতিয়াও বিল পরিশোধ করবলৈ বাকি আছে ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে বেৰিকেড ভাঙি মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰৱেশৰ চেষ্টা প্ৰতিবাদকাৰীৰ ওপৰত পানী হিলৈ আৰক্ষীৰ অশান্ত হৈ পৰিছে পঞ্জাৱ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিলে যেন ডাঙৰ অপৰাধ আজি পঞ্জাৱত দেখা গ'ল এই দৃশ্য শ শ প্ৰতিবাদকাৰীয়ে ঘেৰাও কৰিলে মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিঙৰ বাসগৃহ বৰ্তমানে এই উৎকট গৰমৰ সময়ত পঞ্জাৱত দেখা দিছে বিদ্যুৎ সমস্যাই যাৰ বাবে আম আদমী পাৰ্টিৰ সদস্যই প্ৰতিবাদ সাব্যস্ত কৰে মুখ্যমন্ত্ৰীৰ বাসগৃহত সাধাৰণ জনতাই কষ্টৰ ওপৰত কষ্ট ভুগিব আৰু মুখ্যমন্ত্ৰীয়ে আৰামত বাস কৰিব যাৰ বাবে প্ৰতিবাদ কিছু উত্তেজিত হৈ পৰে লগে লগে সুৰক্ষাকৰ্মীয়ে বেৰিকেড লগাই দিয়ে বেৰিকেড দেখি প্ৰতিবাদকাৰীৰ মাজত আৰু অধিক তীব্ৰ হৈ উঠে প্ৰতিবাদৰ কণ্ঠ বেৰিকেড ভাঙি মুখ্যমন্ত্ৰীৰ বাসগৃহত প্ৰৱেশৰ চেষ্টা কৰে যাৰ বাবে প্ৰতিবাদকাৰী দলক ৰুদিবলৈ পানী হিলৈ ব্যৱহাৰ কৰে পঞ্জাৱ আৰক্ষীয়ে এই পানী হিলৈ আক্ৰমণত কেইবাজনো প্ৰতিবাদকাৰী গুৰুতৰভাৱে অসুস্থ হৈ পৰে দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় অসম জয় হিন্দ বন্দে মাতৰম